নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোকক টপ জবছৰ আজিৰ ভিডিঅ'টো আপোনালোকে আছাম ৰাইফলছ ৰিক্ৰুইটমেণ্ট 2025ৰ বিষয়ে সবিশেষ জানিব পাৰিব। কেনেকুৱা কি ধৰণৰ ভেকেঞ্চি ওলাইছে বা কোনে কোনে আবেদন কৰিব পাৰিব বা কোনে কোনে নোৱাৰিব বা কেনেকুৱা কি ধৰণৰ শিক্ষাগত অৰ্হতা চেলাৰী কেটেগৰী সবিশেষ এই ভিডিঅ'টো আপোনালোকে জানিব পাৰিব। যিসকলে প্ৰথমবাৰ মোৰ চেনেলটো ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব প্ৰেছ কৰি অল কৰি দিব যাৰ দ্বাৰা এনেকুৱা ধৰণৰ জব আপডেট বা ৰিজাল্টৰ ধৰণৰ বা যিকোনো ধৰণৰ জব আপডেটবিলাক আপোনালোকে অতি শীঘ্ৰেই পাই থাকিব। আৰু ডেছক্ৰিপশ্যনত দিয়া হোৱাটছএপৰ গ্ৰুপ বা টেলিগ্ৰামৰ গ্ৰুপকেইটাটো জইন হৈ যাব যাৰ দ্বাৰা ইউটিউবত নিদিয়া জব আপডেটবোৰ আপোনালোকে সেই গ্ৰুপকেইটাৰ মাধ্যমেৰে পাই থাকিব। তেন্তে ব'লক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আছাম ৰাইফলছ ৰিক্ৰুইটমেণ্ট 2025 য'ত স্পৰ্টছ কোটা 69টা ৰাইফলমেন পষ্ট মুকলি হৈছে। ইয়াত ধুনীয়াকৈ আপোনালোকৰ দি দিছে যিহেতু আপোনালোকৰ ডিটেইলছত তলত আছে, কিন্তু হ'লেও আপোনালোকে এতিয়া শ্বৰ্টকৈ যদি চাবলৈ ইয়াত কৈছে আপোনালোকৰ পষ্ট নেম হৈছে ৰাইফল মেন আৰু ৰাইফল ওমেন যি দি আছে আৰু ভেকেঞ্চি হৈছে আপোনালোকৰ টোটেল 69টা। অৰ্গেনাইজেশ্যন ডাইৰেক্টৰেট জেনেৰেল আছাম ৰাইফলছ আৰু কোৱালিফিকেশ্যন বা শিক্ষাগত অৰ্হতা মেট্ৰিকুলেশ্যন অৰ্থাৎ মেট্ৰিক পাছ কৰাসকলে আপোনালোকে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যাৰ অনলাইন আবেদন ইতিমধ্যে হৈ গৈছে। আৰু এপ্লিকেশ্যন ফিজ বা আবেদন মাচুলৰ ক্ষেত্ৰত কৈছে আপোনালোকে 100 টকা দিব লাগিব। কোনে কোনে দিব লাগিব বা কোনে কোনে দিব নালাগে সেই বিষয়ে আপোনালোকে সবিশেষ ভিডিঅ'ৰ দ্বাৰা চাই থাকিব পাৰিব। এতিয়া আমি যদি ইয়াৰ ডিটেইলছটো চাবলৈ যাওঁ, আছাম ৰাইফলছ ৰিক্ৰুইটমেণ্ট ডিটেইলছ য'ত আপোনালোকক মই কৈছোঁ যিটো ইয়াত ডিটেইলছত দিয়া আছে যিহেতু আছাম ৰাইফলছ মেন আৰু ৰাইফল ওমেন জেনেৰেল ডিউটি আৰু টোটেল পষ্ট আছে 69টা, তাৰে 30টা মেল অৰ্থাৎ পুৰুষৰ কাৰণে, ফিমেলৰ কাৰণে 39টা। অৰ্গেনাইজেশ্যন ডাইৰেক্টৰেট জেনেৰেল আছাম ৰাইফলছ আৰু পে স্কেল অৰ্থাৎ চেলাৰীটো এতিয়ালৈকে হেৰি কৰি হোৱা নাই, যিহেতু তাৰ ফালৰ পৰা এতিয়ালৈকে মুকলি কৰি দিয়া নাই যে চেলাৰী কিমান হ'ব। যথেষ্ট ভাল এটা চেলাৰী হ'ব যিহেতু আছাম ৰাইফলছৰ সেইটো আপোনালোকে বহুত ভাল এটা চেলাৰী পাব যিহেতু জি পি চি পি এইবিলাক হেৰি কৰি মেলি। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন বা শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত যদি চাবলৈ যায় আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে নৰ্মেল মেট্ৰিকুলেশ্যন পাছ অৰ্থাৎ HSLC বা মেট্ৰিক পাছ কৰা হ'লেই আপোনালোকে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু এতিয়া মেইন কথা হৈছে স্পৰ্টছ কোটাৰ ফালৰ পৰা স্পৰ্টছ কোৱালিফিকেশ্যনটো যদি চাবলৈ যায় আপোনালোকে ইণ্টাৰনেশ্যনেল কম্পিটিশ্যনত যদি আপোনালোকে ভাগ লৈছে বা চাৰ্টিফিকেট আছে, পাৰ্টিচিপেট কৰি থোৱা আছে, নেশ্যনেল চাৰ্টিফিকেট, ইণ্টাৰ ইউনিভাৰ্চিটি নেশ্যনেল স্পৰ্টছ গেমছ ফৰ স্কুলছ বা খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ, খেলো ইণ্ডিয়া ইউথ গেমছ, খেলো ইণ্ডিয়া উইণ্টাৰ গেমছ এইবিলাক যদি আপোনালোকে খেলিছিলে বা এনেকুৱা ধৰণৰ যদি চাৰ্টিফিকেট আছে আপোনালোকে তেন্তে আপোনালোকে এই পদসমূহৰ কাৰণে ইলিজিবল হ'ব বা আবেদন কৰিব পাৰিব। এজ লিমিটৰ ক্ষেত্ৰত যদি চাবলৈ যায় কৈছে আপোনালোকৰ 18 পৰা 28 বছৰৰ ভিতৰত কেণ্ডিডেটসকলে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে SC আৰু ST সকলৰ কাৰণে 18 পৰা 33 বছৰ পৰ্যন্ত এজ ৰিলেক্সেশ্যন দিয়া হৈছে। যথেষ্ট ভাল এজ ৰিলেক্সেশ্যন দেখিব পোৱা গৈছে। আৰু এতিয়া যদি আমি তললৈ চাওঁ ইয়াত ধুনীয়াকৈ এপ্লিকেশ্যন ফিজ বা আবেদন মাচুলৰ ক্ষেত্ৰত কৈছে জেনেৰেল আৰু OBC যিসকল কেণ্ডিডেট আছে জেনেৰেল OBC MOBC সেইসকলে 100 টকা আবেদন মাচুল দিব লাগিব। আৰু SC ST ফিমেলসকলে কোনো ধৰণৰ আবেদন মাচুল বা এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু আবেদন মাচুলটো আপোনালোকে যিকোনো অনলাইন মাধ্যমৰ দ্বাৰা আপোনালোকে আদায় কৰিব পাৰিব। নেট বেংকিং, UPI CPI যি দ্বাৰাই নহওক আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে আপোনালোকৰ IFC কোডো দিছে, তাত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইয়াত ডিচিপ্লিন ৱাইজ ভেকেঞ্চিবিলাক দিছে যিহেতু বক্সিঙৰ কাৰণে 3টা মেল 3টা ফিমেল টোটেল 6টা, ফুটবলৰ কাৰণে এনেকৈ আপোনালোকৰ যিমানখিনি আছে এনেকৈ ফুটবলত 5টা মেল 4জন মানে ফিমেল বিচাৰিছে, টোটেল 9টা পোষ্ট আছে। আৰু শ্বুটিং স্পৰ্টছৰ কাৰণে আপোনালোকৰ কৈছে 2টা মেল 2টা ফিমেল তেনেকৈ 4টা আছে, টাইকাণ্ডোত আছে 4টা 8টা, কাৰাটেত আছে, এনেকৈ আপোনালোকৰ গোটেইখিনি আছে। যিহেতু মই যদি এনেকৈ কৈ যাওঁ বহুত দীঘল হৈ যাব, আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি লওক, পোষ্ট কৰি পিনে আপোনালোকে বা ৰখাই লৈ আপোনালোকে ধুনীয়াকৈ চাই ল'ব। আপোনালোকে এনেকুৱা ধৰণৰ যদি কিবা আপোনাৰ কোৱালিফিকেশ্যন বা এনেকুৱা ধৰণৰ কিবা যদি খেলৰ লগত জড়িত কিবা চাৰ্টিফিকেট আছে তেন্তে আপোনালোকে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। এতিয়া আহিছোঁ আপুনি চিলেকশ্যন প্ৰচেছ অফ আছাম ৰাইফলছ। আপোনালোকে এই পদসমূহৰ কাৰণে কেনেকৈ আপোনালোকক চিলেকশ্যন কৰা হ'ব। ফাৰ্ষ্ট কৈছে কেণ্ডিডেটসকলৰ ভেৰিফিকেশ্যন আৰু ইনিচিয়েল ডকুমেণ্টছবিলাক চাব, মানে ডকুমেণ্টেশ্যন হ'ব, তাৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব আৰু মটৰ এবিলিটি টেষ্ট হ'ব, এনেকৈ ফিল্ড ট্ৰেইল ইন দ্য ৰেচপেক্টিভ স্পৰ্টছ ডিচিপ্লিন এনেকুৱা ধৰণৰ আপোনালোকৰ হ'ব। আৰু DME বা RME এনেকুৱা ধৰণৰ আপোনালোকৰ চব টেষ্ট হোৱাৰ পিছত আপোনালোকে যদি চব ফালৰ পৰা ঠিকে থাকে আপোনালোকৰ বিচৰা মতে চব পালে আপোনালোকে চিলেক্ট হৈ যাব। আৰু চিলেক্ট হোৱাৰ পিছত আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট মাৰিব ধৰক এনেকুৱা ধৰণৰ সেইবিলাকতো আপোনালোকে জানে কেনেকুৱা কি হ'ব। এতিয়া আমি যদি ফিজিকেল ষ্টেণ্ডাৰ্ডটো চাবলৈ যাওঁ PSTৰ ক্ষেত্ৰত ইয়াত কৈছে আপোনালোকৰ মেলৰ ক্ষেত্ৰত লাগিব আপোনালোকৰ কেটেগৰী ৱাইজ ভাগ কৰি দিছে, যিসকল আপোনালোকৰ 170 চেণ্টিমিটাৰ হাইট লাগিব, ফিমেলৰ ক্ষেত্ৰত 157 আৰু মেলৰ ক্ষেত্ৰত চেষ্ট লাগিব 80 আৰু ফিমেলৰ ক্ষেত্ৰত 85 চেণ্টিমিটাৰ। এইটো অল অভাৰ ইণ্ডিয়াৰ কেণ্ডিডেটসকলৰ কাৰণে। আৰু যিসকল আপোনালোকৰ চিডিউল ট্ৰাইব আছে অল অভাৰ ইণ্ডিয়াত বা অল কেণ্ডিডেটছ বিলংগিং টু চিডিউল ট্ৰাইব, যিসকলে মানে চিডিউল ট্ৰাইব অৰ্থাৎ ST আছে সেইসকলৰ কাৰণে কৈছে ল'ৰাসকলৰ কাৰণে 162.5 আপোনালোকৰ হাইট লাগিব আৰু 150 আপোনালোকৰ ছোৱালীৰ ক্ষেত্ৰত। আৰু চেষ্টৰ ক্ষেত্ৰত যদি চাবলৈ যায় পুৰুষসকলৰ 76 আৰু মহিলাৰ 81। আৰু অল ST কেণ্ডিডেটছৰ কাৰণে আপোনালোকে নৰ্থ ইষ্টৰ যিসকল আছে সেইসকলে আপোনাৰ বিশেষকৈ
157 হাইট বিচাৰিছে মেলৰ ক্ষেত্ৰত আৰু ফিমেল অৰ্থাৎ মহিলাৰ ক্ষেত্ৰত 147.5 আৰু চেষ্ট 76 আৰু মহিলাৰ ক্ষেত্ৰত 87। এনেকৈ পিনে আপোনালোকে চাই ল'ব, যিহেতু বহুত দীঘল দেখিছে মই সেইকাৰণে ইমান ভিডিঅ' দীঘল কৰা নাই, মই থুলমূল যোনখিনি ইম্পৰ্টেণ্ট কৈ গৈছোঁ এইখিনি আপোনালোকে ৰখাই ভিডিঅ'টো পোষ্ট কৰি ধুনীয়াকৈ চাই ল'ব। এতিয়া হাউ টু এপ্লাই ফৰ আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট, আপোনালোকে এই জবটোৰ কাৰণে বা এই ভেকেঞ্চিবিলাকৰ কাৰণে কেনেকৈ আবেদন কৰিব। ফাৰ্ষ্ট যোনটো ইম্পৰ্টেণ্ট ৱেব লিংক পাব সেইটোত ক্লিক কৰিব, তাৰপিছত আপোনালোকে যিসকলে মানে আগ্ৰহী আৰু আপোনালোকৰ যোগ্য হয় এইবিলাক চব যি বিচাৰিছে সবিশেষ আছে, তেন্তে আপোনালোকে সেই তাত ক্লিক কৰি আপোনালোকৰ পাৰ্চনেল এডুকেশ্যনেল ডিটেইলছবিলাক দি আপোনালোকে এপ্লিকেশ্যন ফিজ যাৰকৰ দিব লাগে যিসকলে সেইসকলে দি পিনে আপোনালোকৰ ছাবমিট বাটনটোত ক্লিক কৰি দিব আৰু আপোনালোকৰ আবেদন বা এপ্লাই হৈ যাব। যোনখন ফৰ্ম ল'ব সেইখন প্ৰিণ্ট কৰি থৈ দিব, যিহেতু কোনোবা নহয় কোনোবা ক্ষণত হয়। আৰু এপ্লাই 16 আগষ্টৰ পৰা হৈছে আৰু ছেপ্টেম্বৰ আপোনালোকৰ এই পদসমূহৰ কাৰণে আবেদনৰ অন্তিম তাৰিখ ইয়াত ধুনীয়াকৈ দি দিছে, দেখিছে আপোনালোকে। যিহেতু আৰু যিসকলে যদি কিবা যদি কাৰোবাৰ জানিবলগীয়া বা কিবা হেৰি আছে কমেণ্ট কৰিব আৰু তলত দিয়া গ্ৰুপকেইটাত জইন হৈ ল'ব, যাৰ দ্বাৰা আপোনালোকে এই ভিডিঅ'বিলাকৰ বিষয়ে বা এইবিলাক এনেকুৱা ধৰণৰ জব ৰিলেটেড আপডেটবিলাক আপোনালোকে পাই থাকিব। ধন্যবাদ।